सरकारी कर्मचारीर बाबे मुख्यमंत्री दिया अतिरिक्त छुटीर आजि द्वितीय दिन तीर्थ भ्रमणर परा मनमोहा परिवेशत बनभोज खुआलै रांधनीशालत पिठापनार परा गरम गरम रुटी भाजिलै मरमर पुत्र जियरीलै मातृये सकलोखिनि करिछे एया नलबारीर कलागुरु आश्रमर दृश्य अहोम सरकारर दुई कर्मचारीर परियालर सैते आनंदर एसाज सचिवालयत कर्मरत राजह विभागर कर्मचारी भास्कर बरा आरु आबकारी विभागर कर्मचारी दिलीप सेन डेकाय मातृ परियालक लै मजा लैछे बनभोजर मा भाइति आइतिया गुटिखिनि आजि लग होइ आमि कालगुरु आश्रम बुलि कय एखनि इयाते आमि পিকনিক খাইছোঁ আজি আমি আজি খুবেই আনন্দ লাগিছে মুখ্যমন্ত্রী মহোদয়ক ধন্যবাদ দিছোঁ কারণ আমি এনেকুৱা সময় নাপাওঁ ধরো আজি দুটা মাহ ধরে আমি নটা দশটা এগারোটালে কাম করে আছো রাতে অফিসে গিয়ে এইখানে সময় দেওয়ার কারণে মুখ্যমন্ত্রী মহোদয় আমি বহুত ধন্যবাদ জানাইছোঁ নিজে প্রকাশ করব এনেকুৱা ভাল লাগছে মন্দিরত গৈছোঁ ক'ৰবাত গৈছোঁ ক'ব ডাক্তৰ টকালৈ গৈছে ইয়াতে আহিছোঁ এনেকে আহিলে খুব ভাল লাগিছে আইৰ সমান হ'ব কোন নৈৰ সমান বব কোন সেয়ে পিতৃ মাতৃৰ সৈতে গামাৰিমুৰিৰ কলাগুৰু আশ্ৰমত হেঁপাহেৰে খালে তৃপ্তিৰ এসাজ পুত্ৰৰ এনে স্নেহত আপ্লুত দুই কৰ্মচাৰীৰ মাতৃ মাকন সেন ডেকা আৰু পুলমা বৰা কাৰণ এয়াই হৈছে সুবৰ্ণ সুযোগ সন্তানে পিতৃ মাতৃক সেৱা কৰাৰ আইৰ সমান হ'ব কোন নৈৰ সমান বব কোন যিটো আত্মব্যক্তকাৰী কৰ্ম চৰকাৰী কৰ্মচাৰী বুলি নহয় অসমৰ প্ৰতিজন সন্তানে প্ৰতিটো সন্তান সন্ততিয়ে এইবিলাক কথা পালন কৰিব লাগে আৰু আজি মই মাক কাষত পাই বৰ আনন্দিত হৈছোঁ মাৰ সেৱা কৰিবলৈ পাই মোৰ মা এজন টিচাৰ মানে পেঞ্চনাৰ দেউতা মোৰ স্বাধীনতা সংগ্ৰামী আছিল চৰকাৰে প্ৰদান কৰা বিশেষ ছুটীৰ দ্বিতীয়টো দিনত নগাঁও মৰিকলং বৰঘাটৰ গোবিন বৰাই মাতৃ বুলু বৰা আৰু পৰিয়ালক লৈ পুৱাই আহিল গুৰুজনাৰ জন্মস্থান বৰদোৱালৈ জলসিঞ্চন বিভাগৰ কৰ্মচাৰী গোবিন বৰাই মাতৃক লৈ বৃহস্পতিবাৰে দৰ্শন কৰিছিল মহামৃত্যুঞ্জয় মন্দিৰ চৰকাৰৰ পদক্ষেপক শলাগ লৈ মাতৃয়ে ক'লে মুখ্যমন্ত্ৰীয়ে প্ৰশংসনীয় কাম কৰিছে মোৰ মাক বৰদোৱা থানলৈ দৰ্শন কৰি বহুত আনন্দ লাগি লাভ কৰিছোঁ উপলব্ধ কৰিছোঁ পিতৃ মাতৃক দেৱতাৰ আসনত ৰাখি পেলাই এই দুদিনকৈ ছুটি দি পুত্ৰ বোৱাৰীৰ লগত মই এই ধৰ্মস্থানলৈ আহিবলৈ পাইছোঁ তীৰ্থ ভ্ৰমণত বহুত আনন্দ পাইছোঁ মোৰ শহুৰ নাই শাহু আছে শাহুক লৈ বৰদোৱা থানলৈ আহিছোঁ এই তেওঁ ছুটি দিয়াৰ কাৰণে বৰদোৱা থানলৈ আহিব পাৰিছোঁ কেমেৰা পাৰ্চন প্ৰিন্স আৰু টিংকুমণিৰ সৈতে চামগুৰিৰ পৰা শ্যামেন্দ্ৰ বৈৰাগী আৰু নলবাৰীৰ পৰা বসন্ত দাস নিউজ লাইভ